Hello everyone, মোৰ নতুন এটা ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছো। এতিয়া আছো পাকঘৰত ডিউটিৰ পৰা আহি গা পা ধুই মেলি ৰেডি হলো আৰু এতিয়া ভাত বনাবলৈ লৈছো আৰু আজি সাজত বনাম বুলি ভাবিছো লোকেল বস্তু বনাম বুলি ভাবিছো। তো বলক আপোনালোককো দেখাম মইনো কি বনাও আজি সাজত। তো ভিডিঅ'টো শেষলৈকে চাব আৰু কেনেকুৱা পালে কমেন্ট কৰি জনাবলৈ নাপাহৰিব। তো আজি সাজত বনাম বুলি ভাবিছো এয়া মূলা লৈছো 4টা গুচাই মেলি ৰেডি কৰি ললো এতিয়া কাটিবলৈ আছে আৰু এপিনে ওলকবি এটা আৰু আলু দুটা ওলকবি মূলা আৰু আলু দি পেলাই বনাম মাছ এপিনে মাছ 5 পিচ মান আছিলে কান্ধুলি মাছ কালি 2 পিচ বনালো আৰু 3 পিচ আছে এইখিনি ওলকবি মূলা আৰু আলু দি বনাম আৰু অলৰেডি মোৰ যোৱাকালিৰে মাছ ফ্ৰাই কৰা হৈয়ে আছে গতিকে আজি সাজত বনাম ওলকবি মূলা আলু আৰু কান্ধুলি মাছৰ আঞ্জা তো এতিয়া এইখিনি মই কাটি পেলাই বইল হ'বলৈ দিওঁ কুকাৰত ইনে এতিয়া মূলাখিনি ওলকবি আৰু আলুখিনি কাটি কৰি ৰেডি কৰি ললো বইল কৰিম বুলি ভাবিছিলো ফাৰ্ষ্টতে কিন্তু এতিয়া বইল নকৰিলো ডাইৰেক্ট মই আঞ্জা বনাম বুলি ভাবিছো এপিনে কেৰাহীত জলকীয়া আৰু পিয়াজ ভাজি আছো তেলত কাৰণ ভাবিছো বইল কৰি ললে বেছি সিজি যাবগে কাৰণ মূলাগিটাও বহুত কুমলীয়া এয়া সৰু সৰুকৈ কাটিছো যেহেতু পটককৈ সিজিব বইল নকৰিলেও আৰু এয়া ওলকবিও সৰু সৰুকৈ কাটিছো এই আঞ্জা আমাৰ ঘৰৰ হয় মানে ওলকবি আগৰ ভিডিঅ'টোত আপোনালোকক দেখাইছিলোৱে বহুত ডাঙৰ ওলকবি আমাৰ ঘৰতে হৈছে সেয়াই ওলকবি আছিলে 2 সপ্তাহ মান হ'ল ওলকবিকেইটা এতিয়াও পুৰা তাজা আৰু ফ্ৰেছ হৈ আছে যেহেতু ঘৰতে হোৱা সাৰ নিদিয়া গতিকে ইমান দিনলৈ একেবাৰে একো হোৱা নাই মানে বহুত ধুনীয়া তাজা আজি আনা ওলকবিৰ দৰে হৈ আছে তো এতিয়া আজি আঞ্জা বনাম ওলকবি মূলা আৰু আলু আৰু মাছটো আছে মাছ ফ্ৰাই কৰি ৰাখিছো এপিনে এতিয়া আঞ্জাখিনি দি দিওঁ কাৰণ পিয়াজখিনি ভাজি হৈ গ'ল আঞ্জাখিনি দি দিওঁ এপিনে এতিয়া মূলা ওলকবি আৰু আলুখিনি ভালকৈ তেলতে ভাজি লৈছোঁ 5টামান জলকীয়া দি কাৰণ যেহেতু জলকীয়া গুড়ি নিদিওঁ গতিকে কেঁচা জলকীয়া জ্বলাটো খালে একো নহয় জলকীয়া গুড়ি নিদিওঁ যিহেতু সেইকাৰণে কেঁচা জলকীয়াকৈ 5টামান দিছোঁ এতিয়া এইখিনি ভালকৈ ভাজি লওঁ আৰু এইপিনে আপোনালোকে যে এয়া কান্ধুলি মাছ দেখিছে এয়া মাছ কিন্তু কিনি অনা নহয় আমাৰ ঘৰৰ ফিচাৰী মাছ হয় মাৰি আনিছিলে গতিকে এজনী আছিলে আৰু মানে মই একচুৱেলি জিটি মাছ নাখাওঁ মানে কি খল মাছ কিবা কিবি ঢেৰ মাছ নাখাওঁ তাৰমানে সেইকাৰণে কান্ধুলি মাছ যেনেকৈ ফ্ৰাই কৰি পেলাই কালি 2 পিচ খালোঁ আৰু এই 3 পিচ আজি মূলা ওলকবি ঘৰৰ ওলকবি মূলা আৰু আলুৰ লগত বনাম সেইকাৰণে কৈছোঁ যে আজি সকলোবোৰ বস্তু আজি কিটচেনত মানে কি নিজৰ ঘৰতে পোৱা বস্তুৱে বনাম বুলি কৈছোঁ যিহেতু মাছো ঘৰৰ হয় ঘৰৰ ফিচাৰী হয় আৰু আঞ্জাও যিহেতু নিজৰ ঘৰতে হোৱা হয় খাৰ চাৰ নিদিয়া গতিকে কাৰণে কৈছোঁ যে আজি সকলোবোৰ বস্তু নিজৰ ঘৰতে হোৱা বস্তুৱেদি বনাম বুলি কৈছোঁ তো এতিয়া এইখিনি ভালকৈ ভাজি লওঁ তো এতিয়া ওলকবি মূলা আৰু আলুখিনি ভালকৈ ভাজি লওঁ তেলতে ভাজি আছোঁ তাৰপিছত গৰম পানী দি দিম আৰু মাছ দিম তো অলৰেডি ফ্ৰাই কৰা হৈ আছে তাৰপিছত আৰু ওপৰৰ পৰা ধনিয়া পাত দি দিম এইপিনে ধনিয়া পাতখিনি ধুই কৰি ৰেডি কৰি থৈ দিছোঁ কিন্তু ধনিয়া পাতখিনি এতিয়া কাটি নিদিওঁ একদম যেতিয়া নমাব টাইম হ'ব তেতিয়াহে ধনিয়া পাতখিনি কাটি দিম চাব পাৰে ওপৰৰ পৰা ধনিয়া পাতখিনি দি অকণমান লাৰি দিলোঁ আৰু গেছটো অফ কৰি দিলোঁ মোৰ ওলকবি মূলা আলু আৰু মাছৰ আঞ্জা ৰেডি হৈ গ'ল এইপিনে এয়া মূলা আৰু দাইল একেলগে বইল কৰিছোঁ আৰু এতিয়া পিঁয়াজ তেলত ভাজি আছোঁ এতিয়া দাইলখিনি দি দিওঁ মূলা আৰু দাইল বনাম মানে আজি চব মূলাৰে হ'ব আৰু আজি সাজত চব মূলাই হ'ব আৰু এতিয়া দাইলখিনি দি দিওঁ এয়া মোৰ দাইল হৈ গ'ল তেল মাৰি দিলোঁ আৰু ওপৰৰ পৰা ধনিয়া পাত কাটি দিছোঁ বাছ এতিয়া নমাই দিওঁ এতিয়া ভাত পানী গোটেইখিনি বনাই মেলি ৰেডি হ'ল এতিয়া ভাত খাবলৈ লওঁ আজি ভিডিঅ'টো ইমানখিনি আছিল ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ ভিডিঅ'টো চোৱাৰ বাবে বহুত ধন্যবাদ আৰু ভিডিঅ'টো কেনে পালে কমেণ্ট কৰি জনাব আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নতুন এটি ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম বাই বাই গুড নাইট লাভ ইউ